বিষ্ণু গুরুদেবা মহেশ্বর গুরুর সাক্ষাৎ পরম ব্রহ্ম তস্मै শ্রী গুরুবে নমঃ। ओम मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम कुंडलीकाक्ष मंगलम तनुहरि। ओम मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम कुंडलीकाक्ष मंगलाय तनुहरि। কালকেতু যুবরাজ, আজি অতি আনন্দর দিন। হয় যুবরাজ, আজি অতি আনন্দর দিন। স্নেহর ভগিনী দৈবকীর শুভ পরিণয় সম্পন্ন হয়েছে অতি মাঙ্গলিক ভাবে। আজি অতি সুখীময়। বহুদেৱৰ হাতত ভনীতি সমৰ্পণ কৰি মই আজি অতিকে সন্তোষিত কালকেতু। হয় যুবরাজ, দৈবকীৰ বাবে বহুদেৱ উপযুক্ত বৰ, আৰু সেইবাবে মইও আজি লভিছো আনন্দ। কিন্তু কালকেতু যুবরাজ, একেটি কথাই মোৰ বাৰে বাৰে বিচলিত কৰিছে অন্তৰ। যুবরাজ, আজিহে বুজিছো মই কন্যাদান যেন কিমান কঠিন। পিতৃ মাতৃয়ে বাৰু নিজ কন্যা এজন অচিনাকি লোকৰ হাতত
কোন হতে সমর্পণ করিব পারে কালকেতু। যুবরাজ, এয়াই হইছে জগতৰ চিৰন্তন নীতি। পুত্ৰ হলে পৰকন্যাই গৃহ শোভা কৰে, আৰু কন্যা হলে গতি কৰে পৰগৃহলৈ। কিন্তু কালকেতু যুবরাজ, মনে যে না মানে পূজনী, দৈব কি যে ভনীতি মোর অতি আদরত। পথিয়াই তাইকে মই দূর দূরলৈ, কিবা তোরে থাকিম কালকেতু এই মথুরার নগ্ন কারেগত। যুবরাজ, গুণী জ্ঞানী বিবেকে আপুনি আপুনি যদি হয় শোকাতুৰ, কোনে বাৰু দৈব্যকীক দিব সান্তনা? সঁচা সঁচা কালকেতু। যুবরাজ, বুঝিও নবুঝে হাজি মোর অবুঝ পরাণে, দৈব কি যে প্রাণ মোর নয়নর মনি, দৈব কি যে মোর অতুল সম্পত্তি। এই দৈব কি বিদায় দি হস্ত জ্ঞানে কেনে কই থাকিম কালকেতু ধরা চিয়াই। যুবরাজ, দুৰ্বল নহব আপুনি, পাহৰি নাযাব সেই অতীতৰ কথা। হেয়া হেয়া শুনা কালকেতু। যুবরাজ, অভক্ষণ চাপিছে ওচৰ, শেষ হল দৈবকীৰ বিবাহ কাৰ্য। যোৱা কালকেতু যুবরাজ, সাজু কৰা ৰথ মোৰ সিংহদ্বাৰত। আজি মই নিজেই ধৰি ৰথৰ বাকচৰি লৈ যাম বৰ কন্যা গতি আনন্দ মনেৰে। যুবরাজ, সিংহদ্বাৰত সুসজ্জিত ৰথ। যোৱা কালকেতু পুনৰবাৰ কৰা নিৰীক্ষণ। ভাল যুবরাজ। হংসগামিনী সুৰংগ নয়নী ঐ ৰাম, অসধৰ সংগে যাইগে। রাম কৃষ্ণ প্রভাতী বেলাতে, রাম কৃষ্ণ মথুরা নগরে, হরি মোর বসুদেব দৈব। বহুদেব, আহা বহুদেব। বসুদেব দৈব। দাদা, দৈবকী, দাদা, দৈবকী, দাদা। দৈবকী। নাকান্তিবি দৈবকী, আজি তোৰ জীৱনৰ অতি আনন্দৰ দিন। তোৰ এই জীৱনৰ শুভ মুহূৰ্তত তই নতুকিবি চকুলো হাই, নিদিবি বেজাৰ আৰু তই সেই কংসৰ হিয়া। দাদা, ক্ষমা কৰা, ভনী তোমাৰ অতি অতি অভাগিনী মই। নুবুজিলো ভাতৃ পূজাৰ প্ৰকৃত স্বৰূপ। দৈবকী, হেই কিয় বাৰু তই মোক অপৰাধী কৰিব খুজিছ? শৈশৱৰে পৰা যি অকপট স্নেহৰ বান্ধোনেৰে বান্ধি ৰাখিছ সেই অভগা দাদাৰক, তাকে মই কোনোকালে পাহৰি নাযাওঁ দৈবকী। কৰ্তব্যৰ তাৰণাত পৰি কেতিয়াবা যদি কৰিছিলো তোক মই ৰোহ ব্যৱহাৰ, আজিৰ এই বিদায়ৰ পবিত্ৰ ক্ষণত তই সকলোবোৰ পাহৰি যাবি হাই, সকলোবোৰ পাহৰি যাবি। ময়ো দাদা
সৰু জীৱনত তোমাৰ এই অকৃত্ৰিম স্নেহ হ'ব হ'ব নাকান্দিবি হ'বলক নতুন যাই পাৰ হ'ল দৈৱকী বহুদেৱ যুৱৰাজ আজি এই শুভ দিনৰ শুভক্ষণত মোৰ এই হাজলি ভনীতি তোমাৰ হাতত মই কৰিলো অৰ্পণ সৰলা অজলা তাই অবুজ বালিকা হ'ব পাৰে পদে পদে তাই শততো শত অপৰাধ ক্ষমাই ভূষণ জানি অৰ্ধাংগিনী ভাবি তাইৰ শততো শত অপৰাধ তুমি মাৰ্জনা কৰিবা কিন্তু মনত ৰাখিবা বহুদেৱ যুৱৰাজ তোমাৰ অপত্য স্নেহৰ পৰা মোৰ এই হাজলি ভনীতি যেন কোনোদিন নহয় বঞ্চিত যুৱৰাজ আদেশৰ নকৰো লংঘন আদেশ নহয় বহুদেৱ যুৱৰাজ ই মোৰ অনুৰোধ তোমাৰ প্ৰতি দাদা হন ভনীতি পতি ব্রহ্মা পতি বিষ্ণু পতি ত্রিনয়ন পতি এই তিৰুতাৰ জীৱনৰ ধন দেৱতাৰ দৰে জ্ঞান তই কৰিবি সদায় পাৰিবি আদেশ সদা স্নেহ প্ৰীতি শ্ৰদ্ধা ভক্তি সকলোকে তই জনাবি বিশেষ দাদা তোমাৰ আদেশ মই পালিম সততে সতী সতী ভাগ্যৱতী মই তোমাৰ দৰে শ্ৰেষ্ঠ ভাতৃ এই জগতত পাই কেইজনে দাদা দিয়া আশীৰ্বাদ বিদায়ৰ বেলা তজু পদে যেন আৰু গত কৰি আগবাঢ়ি যাব পাৰো জীৱন পথত আশীৰ্বাদ কিনুতি মাই এই অভগা দাদাৰে দূৰলৈ পঠিয়াই তোক কিবা তৰে থাকিম মই শূন্য গৃহত আজি অন্তৰ ভাগিছে মোৰ নামানে বুজনি একো নোৱাৰো সহিব মই তথাপিতো মই হিয়া উজাৰি দিছো আশীৰ্বাদ দুয়োৰে সূক্ষ্ম জীৱনত হৰ গৌৰীৰ হওক বসতি বলা বহুদেৱ বল দেৱকী আজি মই নিজেই ধৰি ৰথৰ বাট চৰি তোমালোক দুয়োকে লৈ যাম যদুপুৰীলৈ সুৰনাৰীগণ মাংগলিক উৰুলি ধ্বনিৰে বহুদেৱ দৈৱকীক জনোৱা বিদায় সম্ভাষণ Oh,
কোন কোনে করে অত্র হইছ আকাশ মার্গত সাবধান সাবধান কংস মুখ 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 মুখেই উদ্দেশ্য করে অত্র হইছ অন্য কখনো কোন হন মূর্খ কংস সেই তৈ পকীর বিয়াপাতি মহা সমাৰোহে আনন্দ তাপন পাহৰা আজি মূৰ্খ কংস তৈ সেই তৈ পকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব তোকে অবলীলাক্ৰমে দৈবকীর গর্ভজাত অষ্টম সন্তানে সংহার করিব মুখ অবলীলা ক্রমে বরণারি দিত্যুর দুরন্ত গুণ সমু সাপে আহি দিনে দিনে তারাই আছে আইয়া অপূর্ব সূচনা তারাই আছে আইয়া অপূর্ব সূচনা নাই মিছা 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 অতি সঁচা মনত পেলা তোৰ সেই ধৈৰ্য তিৰিব মনত পেলা তোৰ সেই ধৈৰ্য তিৰিব মনত পেলা তোৰ সেই ধৈৰ্য তিৰিব ৰে সঁচা অতি সঁচা দাদা মনত পৰিছে মোৰ সেই ধৈৰ্যতিৰ পৰ আনন্দতে আপোন পাহৰা হৈ পাহৰিছো আপোনাৰ ভূত ভৱিষ্য সাৱধান সাৱধান কৰি দিছে মোক আকাশবাণীয়ে হৰাই দিছে মোৰ কৰ্তব্য নিজৰ কালকেতু আছো পালিবাদে ঘৰুৱা পিছলি বেগেৰে তব দেখিত তৰোৱা আনন্দ উন্মত্ত লতা পলাওক লৰি মৃত্যু মোৰ কোনো নাই শত্ৰু সকলোটি বধ কৰা তাকে ইজতে পোৱা বলিয়া ততাল হাতী তুৰন্তে হলাই জোৰে মেলি দিয়া মথুৰাৰ প্ৰজা সাগৰত আনন্দৰ উৎসৱ হওক আজি প্ৰলয় ধুমুহা অকাল কালকে তুই আছি করিস অঙ্গীকার পরাই ক্ষমতা বাজি সিংহনাদ করি ধুমুহা বজ্রপাতে গোপদ মথুরা মৃত দেহর ভরত তোলপার হব স্বর্গ মধ্য পাতাল রক্ত প্লাবন হব পৃথিবীর আনন্দোৎসল শান্তিপূর্ণ মথুরাত হব অগ্নিবৃষ্টি মহাপ্লাবন রক্ত প্লাবন রক্ত প্লাবন রক্ত প্লাবন
যুবরাজ বহুদেব নতুন মিতি আর স্নেহর ভগিনী মোর দৈবকী ভবিষ্যৎ ভাগ্যলিপি মোর কান পতি দুইজনে শুনিলি নহয় যে মিলন বন্ধনেৰে বান্ধি দিলো আজি তব দুই দিকে সেই মিলনে আজি স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰতে কংসৰ মৰণ হিয়া ভরা আনন্দ চিময় করিল প্রদান তারেই আজি সুন্দর প্রতিদান অচিরতে কংসর মরণ কি করিবা বহুদেব অমৃতত গরল উঠিল বেশ বেশ কথা সেই হব নহব অন্যথা কিন্তু কংসর মরণ জানো ইমান সহজ এই কংসর মরণ জানো ইমান সহজ স্নেহ মমতা আছিল যত মানে বিষ হচ্ছিল সকলতি মই এই মুহূর্ততে সমান্তর নাক পাক মই দিল দলিয়াই কটকখাতে দেবকীর করি ক্ষীরোচ্ছেদ মুক্ত হব খোঁজামর মৃত্যুর দুয়ার ধর্মে রুদ্ধ করি মই চিরকাললৈ আই পিশাচী শান্ত হোক যুবরাজ মানব দৈবাধীন দৈবক দম্ভালীরা অতিক্রম করাতো বাতুলতা মাথুন অন্য হাতে ভক্তি হত্যা মহাপাপ মুখ বাধা নিদিবা বহুদেব আঁতৰিছো মোৰ সন্মুখৰ পৰা হয় যদি ভগিনী হত্যা হওক মহাপাপ খোৱা দাদা কিবা হেতু অনৰ্থক মই ল'ব লাগে মৃত্যু দণ্ড আজি কিবা হেতু মথুৰাৰ নিৰীহ প্ৰজাই শাস্তি পাই বিনা ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱ নামত কিয় কলংক সানিছা দাদা কিয় কলংক সানিছা দাদা কিয় নাই তোর কোন অপরাধী নহয় কোনো এই মথুরার প্রজা যত মানে অপরাধ সকলো এই কংসৰ কি কোৱা বহুদেব কোনে জানে কোনে কৰে কিবা অপৰাধ কবলৈ কিবা আছে মোৰ আৰু কলেও জানো শুনিবা সঁচাই ৰাজা তুমি সৰ্বশক্তিমান সঁচা হওক মিছা হওক ন্যায় বা অন্যায় সকলোতে বিচার হয় ঈশ্বতে তোমার সেই গর্বতে গর্বিত আজি তোমার শিরে হিমাদ্রি লঙ্ঘিছে বহুদেব হত্যা কৰি ভগ্নিক নিজৰ মৰণকো তুমি ৰোধিব খুজিছা পৰিহাস নালাগে কৰিব বিলম্বই মিলাই বিঘিনি তোমার কথাই সঁচা বহুদেব ৰজাময় সৰ্ব শক্তিমান যেনে ইচ্ছা মোৰ তেনেই বিধান সেইবাবে দৈবকীক মই কৰিম সংহাৰ তাৰ পাছত চম্ভাল দৰে দৈবকীৰ গৰ্ভজাত অষ্টম সন্তানে কিদৰে কংসৰ ঘটাই মৰণ সাজু হ পিশাচী তই মৃত্যুৰ কাৰণে সাজু আছো দাদা মই প্ৰত্যেক মুহূৰ্ততে কিন্তু দাদা দৌৰৱ জানিবা বীৰ তুমি মহাশক্তিমান তথাপিতো আজি দেখা পাই সন্মুখত হৌ আগন্তক মৰণৰ স্বপ্ন প্ৰহেলিকা জীৱা দৰে
যেভাদৰে তুমি কপিছা ভয়ত তোমাৰ ভগ্নী দয়কী মৃত্যুৰ নামত বিচলিত নহয় জানোৱা হয় যদি মৃত্যু মোৰ স্বামীৰ আগত তুমি হেন মহাবীৰ জ্যেষ্ঠৰ হাতত সেই মৃত্যুকো দেৱতাৰ দান বুলি হাঁহি মুখে কৰিম গ্ৰহণ হাঁহি মুখে কৰিম গ্ৰহণ সঁচা কথা যুৱৰাজ এনে কাৰ্য অতি অশুভন নাৰী হত্যা ভক্তি হত্যাৰে কলংকৰ কালিমা খানি ক্ষত্ৰিয় ৰখি শিষ্যে বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিব খুজিছা আৰু কৰা যদি এনে কৰ্ম তুমি বিনা প্ৰয়োজনে তেন্তে এই জগতৰ বীৰৰ সমাজে শত মুখে তোমাকে কৰিব গঞ্জনা নলব তোমার নাম লাজতে ঘৃণাতে আৰু তাৰেই ভয়ত হাপ পুহি গাখীৰ খুৱাই এই মূৰ্খ কংসই বীৰ বুলি জগতত দিব পৰিচয় বঢ়িয়া যুক্তি তোমাৰ হিতাকাংক্ষী মিত্ৰ মোৰ তুমি বসুদেৱ আৰু আছে এটি সহজ উপায় কি উপায় বসুদেৱ স্বামী দৈব কিয় থাকিব জীয়াই আৰু তোমাৰো ৰাজা নহব হে একোকে অনিষ্ট কিন্তু করজোরে মই করিছো মিনতি দিয়া মুখ দৈবকীর প্রাণ ভিক্ষা দান অসম্ভৱ বসুদেৱ দৈবকীৰ প্ৰাণ কদাপিতো নহয় সম্ভৱ পরিবর্তে দৈবকীর গর্ভজাত প্রতিটো সন্তানে ভূমিষ্ঠ হওয়ার মুহূর্ততে এটি এটি করে তুলে দিম মই তোমার হাতত হত্যা করে সিহঁতক নিষ্কণ্টক হবা তুমি নিজ ইচ্ছাতে অসম্ভৱ স্বামী নজনাবা এনেকুৱা প্ৰাৰ্থনা পৃথিৱীৰ নতুন অতিথি সৰগৰ দেৱ শিশু নিষ্পাপ সিহঁতৰ প্ৰাণ বিনিময়ে জীবন ভিক্ষা মোৰ নাই প্ৰয়োজন স্বামী জীবন ভিক্ষা মোৰ নাই প্ৰয়োজন স্বামী জীবন ভিক্ষা মোৰ নাই প্ৰয়োজন নাই কোনো এনে মাতৃ দৰাৰ পক্ষত জীৱিকৰ জীৱ পাৰে নিজ গৰ্ভজাত সন্তানৰ স্নেহ নাই স্বামী নাই নজনাবা স্বামী নজনাবা এনেকুৱা প্ৰাৰ্থনা স্বামী নজনাবা ভালদৰে ভাবি চোৱা বসুদেৱ পাৰিবাৰে সঁচাকৈ তুমি প্ৰতিজ্ঞা পালিব
পৰিবাৰে বিখৰ্তি বসন্তনৰ অপত্য স্নেহ যদি পাৰা নাই মোৰ তাত অলপ আপত্তি তোমাৰ মুখলৈ চাই দিব পাৰো মই দৈৱকীৰ প্ৰাণ ভিক্ষাদান শক্তিধৰ নৰপতি তুমি রাজা মাথু আমি আশ্রিত তোমার দুর্বল আমার পরা প্রবল শক্তিরে কাঢ়ি লব পারা জীবা আছে সকলো আমার তথাপিও কওঁ শুনা মিছ মই নকওঁ কদাপি স্বামী সাক্ষী কৰি চন্দ্ৰ সূৰ্য আকাশৰ গ্ৰহ নক্ষত্ৰ স্পৰ্শ কৰি অৰ্ধাংগিনীক দক্ষিণ হস্তেৰে আজি হন্তে মই কৰিছো অংগীকাৰ প্ৰাণন্তেও এই বসুদেৱে মানিব প্ৰতিজ্ঞা হেয়া তুমি কি কৰিলা স্বামী কিয় কিয় স্বামী কিয় কৰিলা এনে বিকন প্ৰতিজ্ঞা কিয় স্বামী কিয় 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 দেৱী প্ৰতিশ্ৰুত মই বেশ বহুদেৱ এতিয়াৰ পৰা তেন্তে গৈ দুয়োজনে চাবলৈ স্থিৰ নেত্ৰে চিহ্নশীৰ নিজ সন্তানৰ দুয়োজনে নিজকে প্ৰস্তুত কৰা Kaloketu! Tanno Kaloketu! Tanno Kaloketu! Busok jagate! Ei kongkhor birotra! Ei kongkhor hakati! Ei kongkhor parakram! Kiman! ভগৱান তুমি কোন দেৱী ভগৱান নিচেই কাষত